নমস্কার বন্ধুবান্ধব আপনার সকলকে স্বাগত জানিয়েছো ভার্গব ব্লগৰ এই নতুন ভিডিও। আজি একদম ভিডিও খাতাৰনাক হব। আমি বোকাখাটৰ পৰা যোৰহাটলৈকে যিমান আমি দুৰ্গা মণ্ডপ পাওঁ সকলো এইটো যেন দেখাম আৰু চাব, নিশ্চয় ভাল লাগিব। আৰু এইটো ইণ্ট্ৰ'টো মানে মই লোৱা নাছিলোঁ, সেইটো কাৰণে এতিয়া ইণ্ট্ৰ'টো লৈ লৈছোঁ। আৰু নিশ্চয় ভাল লাগিব। যদি ভাল লাগে তেনেহ'লে প্লিজ লাইক কৰিব আৰু এটা ভিডিঅ'টো চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। এয়া বোকাখাট, সেয়া চাই লওক পুৰা। এয়া বোকাখাট আৰু বোকাখাট আহি গৈছোঁ আৰু এতিয়া মন্দিৰত যাম, দৰ্শন কৰিম, আপোনালোকক চিনেমেটিক শ্বট দেখুৱাম। আৰু এয়া বোকাখাট টাউন আৰু বন্ধুসকল, মানুহ চাইছে নাই তামাম, মানে মানুহ গম পাইছে নাই, মানে মেলা চাবলৈ চবেই ওলাই আহিছে। আজি হৈছে পবিত্ৰ নৱমী আৰু আৰু ইয়াত সকলো ভক্তসকল আৰু মেলা চোৱা মানুহসকল চলি আহিছে আৰু আৰু আমি গৈ আছোঁ মন্দিৰত দৰ্শন কৰিম। তাৰপিছত আমি বেঞ্চিদাৰ লগত কথা পাতি থৈছোঁ, আমি ক'ৰবাত যাম, মানে একদম খাৰণা হ'ব, ছাৰপ্ৰাইজ আছে, চাই দিব। ফাইনেলি আহি পাই গ'লোঁ আৰু এয়া বন্ধুসকল, ফাইনেলি আহি পাই গ'লোঁ আমি বোকাখাটৰ পূজা মণ্ডপত। আৰু এয়া ইমান সুন্দৰ পৰিৱেশ আৰু তামাম ভিৰ, তামাম ভিৰ। ভক্তসকল আহিছে, আশীৰ্বাদ লৈছে আৰু আজি দিয়ক আৰু এয়া চখ আৰু ইয়াত গোটেই ডিছপ্লে লগাই থৈ দিছে। একদম চন্দ্ৰমা ওলাই আছে ওপৰ ফালে আৰু চাগে একদম মানে লঞ্চ হ'বই আৰু তেনেকুৱা লাগিছে। একদম ৰিয়েলৰ নিচিনা বনাইছে, একদম খাটাৰনাক বনাই দিছে মানে। আৰু ইয়াত মানে কি চখচোন ওপৰৰ পৰা মই দেখুৱাইছোঁ, খাটাৰনাক মানুহৰ ভিৰ। আৰু ভিৰৰ মাজত আমাৰ বিঞ্চিদা আৰু আমি আহিলোঁ, আজি উপস্থিত হ'লোঁ আমাৰ দেৰগাঁও। অকল আমি এতিয়া এয়া দেৰগাঁও, দেৰগাঁৱৰ পৰা এতিয়া যাওঁ ডাইৰেক্ট যোৰহাট। একদম খাটাৰনাক হ'ব মানে আজি ব্লগ। আমি হোটেল বাবা পৰা পৰঠা ল'লোঁ আৰু ব্ৰেঞ্চিদা খাই আছে। একদম আমি ৰাম মন্দিৰ পাই গ'লো, হয়নে ব্ৰেঞ্চিদা? ইয়াতে বাৰু লাইট